আপোনালোক সকলোকে নমস্কাৰ জনালো। পুনৰ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলো। আশা কৰিছো আপোনালোক সকলোৱে মোক মৰম আৰু আশীৰ্বাদ কৰি আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। ময়ো আপোনালোকক সম্পূৰ্ণকৈ সহায় আৰু সহযোগ কৰিম। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই এইখিনি ফুলনি চাফা কৰিলোঁ। চাফা কৰি মই এনেদৰে ফুলনিখনত পানী মাৰি দিলোঁ। সম্পূৰ্ণ ফুলনিখন চাফা কৰিব নোৱাৰিলোঁ, বহুত ভাগৰ লাগি গৈছে, সেইবাবেই আধালৈকে কৰিলোঁ। আৰু যিমানখিনি কৰিলোঁ সিমানখিনিতে মই পানী মাৰি দিলোঁ। এয়া চাওক, পানী পানী হৈ আছে আৰু এইফালৰ ফুলনিখনত ফুলি থকা কেইজোপামান ফুল আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰিব খুজিলোঁ। আপোনালোক সকলোৱে মোৰ ভিডিঅ'টি চাব বুলি বহুত আশা কৰিলোঁ। এয়া চাওক, এইফালে মোৰ কেলেণ্ডুলা ফুল এনেদৰে ফুলি আছে। এয়া বাৰ্বিনা ফুল। এয়া চাওক, ডেচিনা কলিয়াছ জেৰেনিয়াম ফুলো এনেদৰে ফুলি আছে। এয়া দেখুৱাব পাৰিছোঁনে মই আপোনালোকক? এয়া চাওক, এইফালৰ ফুলনিখনৰ অলপমান আজি চাফা কৰি এইদৰে ফুলনিখন অকণমান সজাই দিবলৈ চেষ্টা কৰিলোঁ। কিমান সজাব পাৰিছোঁ নাজানো, তথাপিও দেখিবলৈ মৰম লগায়ে হৈছে। এয়া চাওক, আৰু এইবোৰ ইন্দ্ৰমালতী ফুল। মাটিত লগাই থোৱা নাৰ্জী ফুলবোৰত পুনৰ ফুল আহিছে। এইবাৰ ভাবিছোঁ এইফালৰ ফুলনিখনতো অলপমান নাৰ্জী ফুল থৈ দিম। ফুলৰ সংখ্যা, টাবৰ সংখ্যা বহুত বেছি হৈ গৈছে, অকলশৰে যতন ল'ব নোৱাৰা হৈ গৈছোঁ। তথাপিও ফুলৰ লগত থাকিলে মনটো মোৰ ইমান ভাল লাগি থাকে। মোৰ যদি অসুখ অশান্তিও হৈ থাকে তেতিয়া মই বেছিভাগ সময় ফুলৰ লগতে কটাই ভাল পাওঁ। মনৰ কথাবোৰ ফুলৰ লগতেই পাতোঁ। এনেদৰে আগবাঢ়ি গৈছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই মোৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰি মোক যথেষ্ট উপকৃত কৰিছে। আপোনালোকৰ এই উপকাৰ মই কেতিয়াও নাপাহৰোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, মোক এইদৰে মৰম আৰু আশীৰ্বাদ কৰি আগবঢ়াই লৈ যাব। মোৰ ফুলনিখনৰ এটা অংশ যিখিনিলৈকে মই চাফা কৰিব পাৰিলোঁ সেইখিনিহে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ। মোৰ যদি আজি এই সৰু ভিডিঅ'টি চাই আপোনালোকে ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব। নতুনকৈ চাই থকা মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব বুলি বহুত আশা কৰিলোঁ। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ। আপোনালোক সকলোকে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।